উদ্ধাৰ অভিযান চলাবলৈ বাকী আছে আৰু সেনা জোৱানসকলে বানাক্ৰান্ত ৰাইজৰ ওচৰ চাপি উদ্ধাৰৰ বাবে প্ৰচেষ্টা অব্যাহত ৰাখিছে। অভিযন্তা আৰু অভিজ্ঞ সাঁতোৰবিদকে ধৰি সেনাবাহিনীয়ে উদ্ধাৰ অভিযানত 1500 গৰাকী জোৱান নিয়োজিত কৰিছে। কেন্দ্ৰীয় চৰকাৰে কেৰালালৈ বান সাহায্যৰ বাবে যোগান ধৰা সা সামগ্ৰীৰ ওপৰত প্ৰাথমিক সীমা শুল্ক আৰু সমন্বিত সামগ্ৰী আৰু সেৱাকৰ অব্যাহতি দিয়াৰ বিষয়ে সিদ্ধান্ত লৈছে। এই সম্পৰ্কে আজি এখন জাননী জাৰি কৰাৰ সম্ভাৱনা আছে বুলি চৰকাৰী সূত্ৰই প্ৰকাশ কৰিছে। বিত্তমন্ত্ৰী পীয়ুষ গোৱেলে এটা টুইটযোগে কয় যে কেৰালাৰ এনে দুৰ্যোগৰ সময়ত সমগ্ৰ দেশেই ৰাজ্যখনৰ কাষত আছে। চলিত বৰ্ষৰ 31 ডিচেম্বৰলৈকে এই কৰ অব্যাহতি দিয়া হ'ব। কেৰালাৰ মুখ্যমন্ত্ৰী পিনাৰাই বিজয়নে ৰাজ্যখনলৈ বান সাহায্য হিচাপে প্ৰদান কৰা তথা বিদেশৰ পৰা আমদানিকৃত সামগ্ৰীৰ ওপৰত সীমা শুল্ক আৰু IGST অব্যাহতি দিয়াৰ বাবে কেন্দ্ৰীয় বিত্তমন্ত্ৰীলৈ পত্ৰযোগে অনুৰোধ জনাইছিল। উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশসকলে কেৰালাৰ বান সাহায্য পুঁজিলৈ বৰঙণি আগবঢ়াব বুলি ভাৰতৰ মুখ্য ন্যায়াধীশ দীপক মিশ্ৰই প্ৰকাশ কৰিছে। এটৰ্নি জেনেৰেল কে কে বেণুগোপালে কেৰালাৰ এই দুখজনক ঘটনাত 10 নিযুত লোক গৃহ হোৱাৰ বিষয়ে উল্লেখ কৰাৰ পাছতে এই বিষয়ে বিবেচনা কৰা হয়। এটৰ্নি জেনেৰেলে ইতিপূৰ্বে এই পুঁজিলৈ 1 কোটি টকাৰ সাহায্য আগবঢ়াইছে। অন্যান্য জ্যেষ্ঠ ন্যায়াধীশসকলেও বান সাহায্য পুঁজিলৈ উল্লেখনীয় বৰঙণি আগবঢ়ায়। ৰাজ্যখনৰ সকলোবোৰ নদীৰ জলস্তৰ বৃদ্ধি পোৱাৰ লগতে 80টা বান্ধ মুকলি কৰি দিয়াৰ ফলত দক্ষিণ ভাৰতৰ ৰাজ্যখন যোৱা এটা শতিকাৰ ভিতৰতে আটাইতকৈ ধবংসাত্মক বানৰ সন্মুখীন হয়। উচ্চতম ন্যায়ালয়ে পশ্চিমবংগ পঞ্চায়ত নিৰ্বাচনত ই মনোনয়ন পত্ৰ দাখিল কৰাৰ অনুমতি প্ৰদান কৰি কলকাতা উচ্চ ন্যায়ালয়ে দিয়া ৰায়ৰ প্ৰত্যাহান জনাই ৰাজ্যখনৰ নিৰ্বাচন আয়োগে দাখিল কৰা আবেদন সম্পৰ্কত ৰায়দান দিয়াটো সংৰক্ষিত ৰাখিছে। মুখ্য ন্যায়াধীশ দীপক মিশ্ৰ, ন্যায়াধীশ এ এম খানৱিলকাৰ আৰু ডি ৱাই চন্দ্ৰচূড়ক লৈ গঠিত বিচাৰপীঠখনে গ্ৰামীণ এলেকাৰ স্থানীয় নিকায়সমূহৰ নিৰ্বাচনত বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত প্ৰাৰ্থীসকলৰ ফলাফল ঘোষণা কৰাত স্থগিতকৰণৰ আদেশকো প্ৰত্যাহাৰ কৰিবলৈ অস্বীকাৰ কৰে। এই সন্দৰ্ভত ৰাজ্য চৰকাৰৰ আবেদনখনক গ্ৰহণ কৰিবলৈ অস্বীকাৰ কৰি মুখ্য ন্যায়াধীশ দীপক মিশ্ৰই কয় যে এই বিষয়ত তেওঁলোকৰ ৰায় এসপ্তাহৰ ভিতৰত দিয়া হ'ব। উল্লেখযোগ্য যে উচ্চতম ন্যায়ালয়ে যোৱা 10 মে'ত ৰাজ্যিক নিৰ্বাচন আয়োগক বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত প্ৰাৰ্থীসকলৰ ফলাফল ঘোষণা কৰাত বাধা আৰোপ কৰিছিল। ভাৰত আৰু জাপানে ভাৰত প্ৰশান্ত মহাসাগৰীয় অঞ্চলত শান্তি আৰু সুস্থিৰতা নিশ্চিত কৰাৰ উদ্দেশ্যে সামুদ্ৰিক সহযোগিতা বৃদ্ধি কৰাৰ লগতে একেলগে কাম কৰাৰ সিদ্ধান্ত লৈছে। প্ৰতিৰক্ষা মন্ত্ৰী নিৰ্মলা সীতাৰমন আৰু জাপানৰ প্ৰতিৰক্ষা মন্ত্ৰী ইছুনৰি অনোডেৰাৰ মাজত নতুন দিল্লীত অনুষ্ঠিত বাৰ্ষিক প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ বৈঠকৰ পাছতে জাৰি কৰা এখন যুটীয়া প্ৰেছ বিজ্ঞপ্তিত এই কথা প্ৰকাশ কৰা হয়। ভাৰত প্ৰশান্ত মহাসাগৰীয় অঞ্চলৰ শান্তি আৰু সমৃদ্ধি সুনিশ্চিত কৰাটো অতি গুৰুত্বপূৰ্ণ বুলি দুয়োগৰাকী মন্ত্ৰীয়ে সহমত প্ৰকাশ কৰে। চৰকাৰী সূত্ৰই প্ৰকাশ কৰা মতে শ্ৰীমতী সীতাৰমন আৰু অনোডেৰাই কোৰিয়ান উপদ্বীপৰ পৰিস্থিতি সম্পৰ্কে পৰ্যালোচনা চলোৱাৰ লগতে ভাৰত মহাসাগৰত চীনে নিজৰ আধিপত্য বিস্তাৰৰ বাবে চলোৱা প্ৰচেষ্টাৰ মুখামুখি হোৱাৰ উদ্দেশ্যে দ্বিপাক্ষিক সহযোগিতা অধিক গভীৰ কৰি তোলাৰ উপায় সম্পৰ্কে আলোচনা কৰে। উল্লেখযোগ্য যে দুয়োখন দেশৰ মাজৰ সামৰিক সহযোগিতা অধিক শক্তিশালী কৰাৰ উদ্দেশ্যে দুদিনীয়া ভ্ৰমণসূচীৰে জাপানৰ প্ৰতিৰক্ষা মন্ত্ৰী ইছুনৰি অনোডেৰা নতুন দিল্লীত উপস্থিত হৈছিলহি। আপোনালোকে বাতৰি শুনিছে আকাশবাণীৰ পৰা। দেশৰ উত্তৰ প্ৰান্তৰ ৰাজ্যসমূহে নিচাযুক্ত দ্ৰব্যৰ বিভীষিকাৰ বিৰুদ্ধে সক্ৰিয়ভাৱে যুঁজ দিবলৈ তথ্যৰ আদান প্ৰদান কৰাৰ উদ্দেশ্যে পঞ্চকুলাত এটা যুটীয়া সচিবালয় স্থাপন কৰিবলৈ সিদ্ধান্ত লৈছে। এই বিভীষিকাৰ বিৰুদ্ধে যুঁজ দিবলৈ যুটীয়া ৰণনীতি যুগুতাই উলিওৱাৰ উদ্দেশ্যে কালি চণ্ডীগড়ত অনুষ্ঠিত উত্তৰ প্ৰান্তৰ ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰীসকলৰ এখন বৈঠকত এই সিদ্ধান্ত লোৱা হয়। পঞ্জাব চৰকাৰৰ মুখপাত্ৰই জনাইছে যে এই বৈঠকত পঞ্জাবৰ মুখ্যমন্ত্ৰী অমৰিন্দৰ সিং, হাৰিয়ানা আৰু উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰীসকলো উপস্থিত আছিল। প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ সোঁৱৰণত আজি আহমেদাবাদত এখন সৰ্বদলীয় প্ৰাৰ্থনা সভাৰ আয়োজন কৰা হৈছে। গুজৰাট বিজেপিৰ উপসভাপতি আই কে জাদেজাই কয় যে গুজৰাটৰ 6খন নদী সবৰমতী, তাপি, নৰ্মদা, সৰস্বতী, মাহি আৰু সোমনাথ ত্ৰিবেণী সংগমত বাজপেয়ীৰ চিতাভস্ম বিসৰ্জন দিয়া হ'ব। অন্ধ্ৰপ্ৰদেশত দি থকা ধাৰাসাৰ বৰষুণৰ ফলত গোদাৱৰী আৰু কৃষ্ণা নৈৰ পানী ফেনে ফুটুকাৰে বাঢ়ি থকাৰ পৰিপ্ৰেক্ষিতত ৰাজ্যখনত
উচ্চ সতৰ্কতা জাৰি কৰাৰ লগতে নৈপাৰৰ গাঁওসমূহৰ কেইবাশ লোকক সুৰক্ষিত স্থানলৈ স্থানান্তৰিত কৰা হৈছে। কালি অমৰাৱতীৰ বিষয়াসকলে জনাইছে যে যোৱা দুদিন ধৰি কৃষ্ণা আৰু গুণ্টুৰ জিলাত নেৰানেপেৰা বৰষুণ হৈ থকাৰ ফলত কৃষ্ণা নৈৰ পানী বাঢ়ি আছে। ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণে জনাইছে যে এতিয়ালৈকে কোনো লোকৰ প্ৰাণহানি অথবা সা সম্পত্তি নষ্ট হোৱা নাই। অহা বছৰৰ পৰা দেশৰ নখন মহানগৰৰ এ টি এমসমূহত নিশা ন বজাৰ পাছত আৰু গ্ৰামীণ এলেকাৰ এ টি এমসমূহত বিয়লি ছয় বজাৰ পাছত নগদ টকা ভৰোৱা নহ'ব। গৃহ মন্ত্ৰালয়ে কৰা জাননী অনুসৰি মাওবাদী প্ৰভাৱিত অঞ্চলৰ এ টি এমসমূহত বিয়লি চাৰি বজাৰ পিছত নগদ টকা ভৰোৱা নহ'ব। লগতে কোৱা হৈছে যে নগদ টকা ভৰোৱা ব্যক্তিগত এজেঞ্চীসমূহে অস্ত্ৰধাৰী নিৰাপত্তাৰক্ষী থকা বাহনত দিনৰ প্ৰথম ভাগতে বেংকসমূহৰ পৰা নগদ ধন সংগ্ৰহ কৰিব লাগিব। গৃহ মন্ত্ৰালয়ে জাৰি কৰা জাননীখনত লগতে কোৱা হৈছে যে নগদ ধন কঢ়িওৱা বাহনসমূহত আক্ৰমণৰ ঘটনা বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত 2019 বৰ্ষৰ 8 ফেব্ৰুৱাৰীৰ পৰা এই নতুন ব্যৱস্থা কাৰ্যকৰী কৰা হ'ব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এছিয়ান গেমছত মহিলাৰ মল্লযুঁজত সোণৰ পদক অৰ্জন কৰি প্ৰথমগৰাকী ভাৰতীয় মহিলা হিচাপে ইতিহাস গঢ়া বিনেশ ফোগটক অভিনন্দন জ্ঞাপন কৰিছে। এটা টুইট বাৰ্তাযোগে কালি নিশা শ্ৰীমোদীয়ে কয় যে ফোগটৰ এই বিজয়ে সমগ্ৰ দেশলৈ আনন্দ কঢ়িয়াই আনিছে। প্ৰধানমন্ত্ৰীগৰাকীয়ে কয় যে ফোগটৰ ধাৰাবাহিক সফলতাই উঠি অহা খেলুৱৈসকলক উৎসাহিত কৰিব। অষ্টাদশ এছিয়ান গেমছত ফোগটে কালি 50 কেজি শাখাত স্বৰ্ণ জয় কৰিছিল। বিনেশ ফোগটে মল্লযুঁজত স্বৰ্ণ পদক জয় কৰা প্ৰথমগৰাকী ভাৰতীয় মহিলা হিচাপে এছিয়ান গেমছত ইতিহাস ৰচনা কৰিলে। ইণ্ডোনেছিয়াৰ জাকাৰ্টাত অনুষ্ঠিত এছিয়ান গেমছত ভাৰতৰ মল্লযুঁজাৰু আৰু শ্বুটাৰসকলে পদক জয়ৰ আশা আজিও সজীৱ কৰি ৰাখিছে। প্ৰতিযোগিতাত ভাৰতে এতিয়ালৈকে দুটা সোণ, দুটা ৰূপ আৰু এটা ব্ৰঞ্জৰ পদক অৰ্জন কৰিছে। দেশৰ হৈ দুয়োটা স্বৰ্ণ পদকেই মল্লযুঁজত বজৰং পুনিয়া আৰু বিনেশ ফোগটে লাভ কৰে। আজি আন চাৰিগৰাকী মল্লযুঁজাৰু দিব্যা কাকৰাণ, কিৰণ জ্ঞানেন্দৰ আৰু মনীষে নিজ নিজ শাখাত প্ৰতিদ্বন্দ্বিতা কৰিব। শ্বুটিঙত আজি সঞ্জীৱ ৰাজপুত আৰু অখিল শিউৰাণে পুৰুষৰ 50 মিটাৰ ৰাইফলত আৰু অভিষেক বাৰ্মা আৰু সৌৰভ চৌধাৰীয়ে পুৰুষৰ 10 মিটাৰ এয়াৰ পিষ্টল শাখাত অংশগ্ৰহণ কৰিব। কেৰালাত ভালেমান এলেকাত পানী শুকাবলৈ ধৰাৰ ফলত বান প্ৰভাৱিত অঞ্চলসমূহত লাহে লাহে পৰিস্থিতি স্বাভাৱিক হবলৈ ধৰিছে। সেনাবাহিনীয়ে বানাক্ৰান্ত কেৰালাৰ পৰিস্থিতি সুস্থিৰ নোহোৱালৈকে উদ্ধাৰ অভিযান অব্যাহত ৰাখিব। উচ্চতম ন্যায়ালয়ে পশ্চিমবংগ পঞ্চায়ত নিৰ্বাচনত ই মনোনয়ন পত্ৰ দাখিল কৰাৰ অনুমতি প্ৰদান কৰি কলকাতা উচ্চ ন্যায়ালয়ে দিয়া ৰায়ৰ প্ৰত্যাহান জনাই ৰাজ্যখনৰ নিৰ্বাচন আয়োগে দাখিল কৰা আবেদন সম্পৰ্কত ৰায়দান দিয়াটো সংৰক্ষিত ৰাখিছে। ভাৰত আৰু জাপানে ভাৰত প্ৰশান্ত মহাসাগৰীয় অঞ্চলত শান্তি আৰু সুস্থিৰতা নিশ্চিত কৰাৰ উদ্দেশ্যে সামুদ্ৰিক সহযোগিতা বৃদ্ধি কৰাৰ লগতে একেলগে কাম কৰাৰ সিদ্ধান্ত লৈছে আৰু বিনেশ ফোগটে মল্লযুঁজত স্বৰ্ণ পদক জয় কৰা প্ৰথমগৰাকী ভাৰতীয় মহিলা হিচাপে এছিয়ান গেমছত ইতিহাস ৰচনা কৰিছে।